हमने इलाज किया है तो गांधी के हिन्दुस्तान से किया है, गौड़से के हिन्दुस्तान से इलाज नहीं किया। हमने कभी फर्क नहीं किया ये हिंदू है, ये मुसलमान है, ये सिख है। খঙ্গত ডিঙিৰি তোলা ফাৰুক আব্দুল্লাহ, কেন্দ্ৰৰ বিজেপি চৰকাৰলৈ আঙুলি টুৱাই ফাৰুক আব্দুল্লাই হুংকাৰ দিলে, আমাক গান্ধীৰ হিন্দুস্তান লাগে, কেৱল গান্ধীৰ হিন্দুস্তান। লগতে পঞ্জাৱত 50 কিলোমিটাৰ এলেকাৰ ভূমি BSFলৈ হস্তান্তৰ কৰাৰ প্ৰসংগৰে নেশ্যনেল কনফাৰেন্সৰ মুৰব্বীগৰাকীৰ সকিয়নি। পঞ্জাৱত পুনৰাবৃত্তি ঘটিব নাগালেণ্ডৰ মন জিলাৰ দৰে ৰক্তপাতৰ ঘটনা। পঞ্জাৱ মে 50 কিলোমিটাৰ BSF কে হাৱালে কিউ কিয়া উনকি পুলিচ ইস কাবিল নাই হে কি ৱো উসকো কন্ট্ৰল কৰ সকে 5 কিলোমিটাৰ আব ৱাহাঁ ভি ৱৈসা হি ঝগড়া হোগা জেছে আপনে নাগালেণ্ড মে দেখা। জম্মুত এক দলীয় কাৰ্যসূচীত অংশ লৈ নেশ্যনেল কনফাৰেন্সৰ মুৰব্বীগৰাকীৰ খং ক্ষোভৰ বহিঃপ্ৰকাশ। আমি কেতিয়াও ভাৰত বিৰোধী নাছিলো, অথচ আমাক পাকিস্তানী সজোৱা হল, খালিস্তানী সজোৱা হল। এনেদৰেই বিজেপি তথা কেন্দ্ৰীয় চৰকাৰক কঠোৰ সমালোচনা কৰি আব্দুল্লাৰ মন্তব্য, আমি এতিয়াও গান্ধীৰ আদৰ্শত বিশ্বাসী। আমি কবি বন্দুক নি উঠাই, কবি গ্ৰেনেড নি উঠাই, কবি পাথৰ নি মাৰা, হম গান্ধী কে ৰাস্তা পে হে। ইফালে বিজেপিৰ দিনত গণতন্ত্ৰ ভূলুণ্ঠিত হোৱাৰ অভিযোগেৰে জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকীৰ মন্তব্য। হিন্দুস্তান কি ডেমোক্ৰেসি কা হাল হে, যাহা কোই শুননে ৱালা নাই বাঠা, যাহা ৱো সমজতে হে কি হামাৰে পাছ ইতনি বহুমত হে, হম কুছ ভি কৰ সকতে। উল্লেখযোগ্য যে আগন্তুক বিধানসভা নিৰ্বাচন হবলগীয়া, ৰাজ্যসমূহৰ ভোটাৰৰ প্ৰতি কৃষি আইন আৰু কৃষি আন্দোলনক লৈ সজাগ হোৱাৰ বাবে ফাৰুক আব্দুল্লাই আহ্বান জনাইছে। নেশ্যনেল ডেস্ক ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।